নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমূহ দৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 6 ছেপ্টেম্বৰ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি আমাৰ ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত ৰাজ্যবাসীলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই। কি আহ্বান জনাইছে, কি কৈছে, সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। এই মুহূৰ্তত জনাইছোঁ, অনলাইন ট্ৰেডিং বুলি কোনো প্ৰথা নাই, এনেকৈ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ষ্টকত ব্যৱসায় কৰক, কিন্তু নিজৰ টকাৰে কৰক। বেলেগৰ টকা ষ্টকত বিনিয়োগ কৰিব নোৱাৰিব আপুনি। সুদ দিম বুলি বেলেগৰ টকা আনিব নোৱাৰিব। এনে ব্যৱসায়ৰ লগত জড়িত থকা লোকসকলৰ আইনৰ আওতালৈ অনা হ'ব। আহ্বান জনাইছে সহজে ধন ঘটাৰ প্ৰলোভনত নপৰিব আপুনি। নিজৰ কষ্টৰে উপাৰ্জিত ধন অবৈধভাৱে লেনদেন নকৰিব। ৰাজ্যবাসীলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাষ্ট্ৰীয় ঘাইপথত ডাউডাউকৈ জ্বলি উঠিল গেছ পৰিবাহী এখন টেংকাৰ। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ। পুৱাই ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। ভয়ংকৰ বিপদৰ পৰা কথমাফি ৰক্ষা পৰে বৃহত্তৰ অঞ্চল, কাৰণ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিল এখন গেছ পৰিবাহী টেংকাৰ আৰু লগে লগে ডাউ ডাউকৈ জ্বলি উঠিল দুৰ্ঘটনাগ্ৰস্ত টেংকাৰখন। পথৰ মাজেৰে জ্বলি ভস্মীভূত হৈ পৰে গেছ পৰিবাহী টেংকাৰখন। পথৰ মাজতেই ভয়ংকৰভাৱে জ্বলি উঠে আৰু জ্বলি পেলাই ভস্মাভূত হৈ পৰে সেই টেংকাৰখন। তথ্য অনুসৰি এজন পথাচাৰীক বচাবলৈ গৈ দুৰ্ঘটনাত পতিত হয় টেংকাৰখন। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰে চালকজনৰ। দুৰ্ঘটনাৰ পিছৰে পৰাই ৰামফল বিলৰ ৰাষ্ট্ৰীয় ঘাইপথত বিঘিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা। জুই নিৰ্বাপনৰ চেষ্টা অগ্নি নিৰ্বাপক বাহিনীৰ দলৰ। এই দুৰ্ঘটনাগ্ৰস্ত হোৱা টেংকাৰখনৰ নম্বৰ হৈছে PB11PZ9902। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ, এটা অতিকৈ জৰুৰী খবৰ, কাৰণ ঘৰৰ চোতালত মুক্তভাৱে বিচৰণ কৰিছে দুটাকৈ ঢেকীয়াপতীয়া বাঘ। হয়, আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে, ঘৰৰ চোতালত বিচৰণ কৰি আছে দুটাকৈ ঢেকীয়াপতীয়া বাঘ। কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক। টোপনি হৰিছে কলিয়াবৰবাসীৰ, কাৰণ আজি পুৱাই কামাখ্যা গাঁৱত দুটাকৈ বাঘৰ বিচৰণ দেখিবলৈ পোৱা গৈছে। জনাঞ্চলত বাঘৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে কামাখ্যা গাঁৱৰ ৰাইজ। বিগত দুদিন পূৰ্বে কলিয়াবৰ মহকুমাৰ প্ৰশাসনে বাঘৰ মুক্ত বিচৰণক লৈ জাৰি কৰিছিলে নিৰ্দেশনা। বাঘৰ মুক্ত বিচৰণ যিখন জেগাত, যিখিনি ঠাইত বাঘৰ মুক্ত বিচৰণ আছে, সেই ঠাইত কোলাহল নিষিদ্ধ কৰা হৈছে প্ৰশাসনৰ ফালৰ পৰা। শ্ৰমিকৰ কাম কাজ সাময়িকভাৱে বন্ধ কৰাৰো নিৰ্দেশনা জাৰি কৰা হৈছে। হয়, আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে, ঘৰৰ চোতালত বিচৰণ কৰি আছে দুটাকৈ ঢেকীয়াপতীয়া বাঘ। কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক। টোপনি হৰিছে কলিয়াবৰবাসীৰ, কাৰণ আজি পুৱাই কামাখ্যা গাঁৱত দুটাকৈ বাঘৰ বিচৰণ দেখিবলৈ পোৱা গৈছে। জনাঞ্চলত বাঘৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে কামাখ্যা গাঁৱৰ ৰাইজ। বিগত দুদিন পূৰ্বে কলিয়াবৰ মহকুমাৰ প্ৰশাসনে বাঘৰ মুক্ত বিচৰণক লৈ জাৰি কৰিছিলে নিৰ্দেশনা। বাঘৰ মুক্ত বিচৰণক বিচৰণ যিখিনি যিখন জেগাত, যিখিনি ঠাইত বাঘৰ মুক্ত বিচৰণ আছে, সেই ঠাইত কোলাহল নিষিদ্ধ কৰা হৈছে প্ৰশাসনৰ ফালৰ পৰা। শ্ৰমিকৰ কাম কাজ সাময়িকভাৱে বন্ধ কৰাৰো নিৰ্দেশনা জাৰি কৰা হৈছে। সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। এই মুহূৰ্তত জনাইছোঁ, অনলাইন ট্ৰেডিং বুলি কোনো প্ৰথা নাই, এনেকৈ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে।
স্টকত ব্যৱসায় কৰে কৰক কিন্তু নিজৰ টকাৰে কৰক বেলেগৰ টকা স্টকত বিনিয়োগ কৰিব নোৱাৰিব আপুনি সুদ দিম বুলি বেলেগৰ টকা আনিব নোৱাৰিব এনে ব্যৱসায়ৰ লগত জড়িত থকা লোকসকলৰ আইনৰ আওতালৈ অনা হ'ব আহ্বান জনাইছে সহজে ধন ঘটাৰ প্ৰলোভনত নপৰিব আপুনি নিজৰ কষ্টৰে উপাৰ্জিত ধন অবৈধভাৱে লেনদেন নকৰিব ৰাজ্যবাসীলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাষ্ট্ৰীয় ঘাইপথত দাউদাউকৈ জ্বলি উঠিল গেছ পৰিবাহী এখন টেংকাৰ এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী স্থানচালকৰ খবৰ এটা ভয়ংকৰ খবৰ পুৱাই ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা ভয়ংকৰ বিপদৰ পৰা কথমাফি ৰক্ষা পৰে বৃহত্তৰ অঞ্চল কাৰণ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিল এখন গেছ পৰিবাহী টেংকাৰ আৰু লগে লগে দাউ দাউকৈ জ্বলি উঠিল দুৰ্ঘটনাগ্ৰস্ত টেংকাৰখন পথৰ মাজেৰে জ্বলি ভস্মীভূত হৈ পৰে গেছ পৰিবাহী টেংকাৰখন পথৰ মাজতেই ভয়ংকৰভাৱে জ্বলি উঠে আৰু জ্বলি পেলাই ভস্মীভূত হৈ পৰে সেই টেংকাৰখন তথ্য অনুসৰি এজন পথাচাৰীক বচাবলৈ গৈ দুৰ্ঘটনাত পতিত হয় টেংকাৰখন সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰে চালকজনৰ দুৰ্ঘটনাৰ পিছৰে পৰাই ৰামফল বিলৰ ৰাষ্ট্ৰীয় ঘাইপথত বিঘিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা জুই নিৰ্বাপনৰ চেষ্টা অগ্নি নিৰ্বাপক বাহিনীৰ দলৰ এই দুৰ্ঘটনাগ্ৰস্ত হোৱা টেংকাৰখনৰ নম্বৰ হৈছে PB11PZ9902 আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ এটা অতিকৈ জৰুৰী খবৰ কাৰণ ঘৰৰ চোতালত মুক্তভাৱে বিচৰণ কৰিছে দুটাকৈ ঢেকীয়াপতীয়া বাঘ হয় আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে ঘৰৰ চোতালত বিচৰণ কৰি আছে দুটাকৈ ঢেকীয়াপতীয়া বাঘ কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক টোপনি হৰিছে কলিয়াবৰবাসীৰ কাৰণ আজি পুৱাই কামাখ্যা গাঁৱত দুটাকৈ বাঘৰ বিচৰণ দেখিবলৈ পোৱা গৈছে জনাঞ্চলত বাঘৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে কামাখ্যা গাঁৱৰ ৰাইজ বিগত দুদিন পূৰ্বে কলিয়াবৰ মহকুমাৰ প্ৰশাসনে বাঘৰ মুক্ত বিচৰণক লৈ জাৰি কৰিছিলে নিৰ্দেশনা বাঘৰ মুক্ত বিচৰণ যিখন জেগাত যিখিনি ঠাইত বাঘৰ মুক্ত বিচৰণ আছে সেই ঠাইত কোলাহল নিষিদ্ধ কৰা হৈছে প্ৰশাসনৰ ফালৰ পৰা শ্ৰমিকৰ কাম কাজ সাময়িকভাৱে বন্ধ কৰাৰো নিৰ্দেশনা জাৰি কৰা হৈছে